শৈক্ষিক পরিবেশত খুদ শিক্ষকর বিঘিনি নিলম্বিত হল দুখন কলেজর দুজন অধ্যক্ষ। কলেজ চৌহদত সুরাও খালে, স্বীকারও করিলে, পিছে কল্পনাহে করিব নোৱাৰিলে ভিডিও ভাইরেল হব বলি সংগ দুখত পড়ি বেয়া হওয়া কলেজ অধ্যক্ষর আত্মসমালোচনা। মই ভিডিওটো দেখি আচৰিত হতবাক হৈছোঁ, আৰু সেইটো ছটামান বজাৰ সময় হ'ব। মই আপোনাক স্পষ্ট কৈছোঁ কি কাৰণে কি উদ্দেশ্য লৈ কৰিলে নাজানো, আমিতো নাজানো। আৰু পিছত মানে এই কথাটো 18 তাৰিখে ভাইৰেল কৰিছে, যদি হৈছিলে লগে লগে কৰিব লাগিছিলে। সেইটো আমি একো নাই, মানুহৰ কিছুমান ব্যক্তিগত জীৱনত এখন কিছুমান প্ৰাইভেচি কথা থাকে, সেইটো আপোনালোকৰ থাকে, আমাৰো থাকে। আৰু সেইখিনি অতি গোপনে ৰেকৰ্ডিং কৰি ক'ৰবাত ভাইৰেল কৰাটো কিমানখিনি আইনগতভাৱে বা নীতি ক্ষেত্ৰত পৰিছে নাই সেইটো মই নকওঁ, আপোনালোকে বিচাৰ কৰিব। মোৰ ফালৰ পৰা সেইটো যথেষ্ট এটা তেওঁ লোকাম কৰিছে, যিয়ে নকৰোঁ। আৰু মই এইখিনিত অত্যন্ত দুখ পাইছোঁ। তেনেকুৱাবিলাক মুহূৰ্তত মই এতিয়া কলেজখনত মই আজি 34 বছৰ কাল মই অলৰেডি শিক্ষকতা কৰিছোঁ। কিন্তু আত্মমন্থন কৰিও ৰেহাই নাপালে ধেমাজি বাণিজ্য মহাবিদ্যালয়ৰ ভাৰপ্ৰাপ্ত অধ্যক্ষ বীৰেণ চন্দ্ৰ কোঁৱৰে। অৱশেষত উচ্চ শিক্ষা সঞ্চালকালয়ৰ সঞ্চালক পমী বৰুৱাৰ স্বাক্ষৰিত এক নিৰ্দেশযোগে নিলম্বনৰ নিৰ্দেশ দিয়ে ভাৰপ্ৰাপ্ত অধ্যক্ষজনক। নিলম্বনৰ সময়ছোৱাত বিধিগতভাৱে অধ্যক্ষজনে ভাট্টা লাভ কৰিব যদিও কৰ্তৃপক্ষৰ বিনা অনুমতিত বাহিৰলৈ যাব নোৱাৰিব ধেমাজিৰ। ভিন্ন মাধ্যমত ভাইৰেল হৈছিল অধ্যক্ষজনে সতীৰ্থৰ সৈতে মদ্যপানৰ ভিডিঅ'। ঘটনাৰ বিৰুদ্ধে শিক্ষাৰ্থীসকলে প্ৰতিবাদ মুখৰ কৰি তুলিছিল মহাবিদ্যালয়। ঘটনাৰ তদন্তৰ অন্তত নিলম্বিত হ'ল অধ্যক্ষজন। উচ্চ শিক্ষা সঞ্চালকালয়ে নিলম্বন কৰে বিহপুৰীয়া মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ অমূল্য কুমাৰ হাজৰিকাকো। বিত্তীয় কেলেংকাৰী, কম্পিউটাৰৰ তথ্য চুৰি, মহিলা শিক্ষয়িত্ৰী কৰ্মচাৰীক দুৰ্ব্যৱহাৰকে ধৰি কেইবাটাও বিতৰ্কত সোমাই পৰিছিল ডক্টৰ অমূল্য হাজৰিকা। মহাবিদ্যালয়ৰ শিক্ষকগোটে অধ্যক্ষজনৰ বিৰুদ্ধে অৱস্থান ধৰ্মঘটৰ কাৰ্যসূচী ৰূপায়ণৰ লগতে ন্যায় বিচাৰি কাষ চাপিছিল ঊৰ্ধতম কৰ্তৃপক্ষৰ। লখিমপুৰ জিলা উন্নয়ন আয়ুক্তৰ নেতৃত্বত চলিছিল সমগ্ৰ ঘটনাৰ তদন্ত। ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই আৰু লখিমপুৰৰ পৰা সঞ্জীৱ লাহন, নিউজ 18 অসম নৰ্থ ইষ্ট।